বহুত কষ্ট আৰু বহুত সংগ্ৰামৰ মাজত আমি কাজিয়া কৰি মেলি চিৰতে ফিলিংছ মলি ইলেক্টা কম বহুত কষ্ট বাৰু সেই কষ্টটো উপাগলে লুবি গুমা হম মনহা ফিলিংছ নি আটা কো ইঙা কে হপা মনহা ফিলিংছ এখন মুভি আমি এই সেপ্টেম্বৰ মাহৰ আমি লাষ্ট উইকত বা 30 তাৰিখ বা 25 ৰ পৰা 30 তাৰিখৰ ভিতৰত আমি প্ৰথম প্ৰিমিয়াৰখন আমি ৰিলিজ কৰি বুলি সবে আশা ৰাখিছো আৰু আপুনি মনক হওক কাঙ্গি সমগ্ৰ পাব মনক ষ্টাৰ কাষ্ট দেম বল নিৰ্মাণ টিম সকম ধেমাজি লখিমপুৰ গোগামুখ নামৰ কলেজ ভিতৰত আপুনি কিছু কাম হৈছিল লাগে
Kok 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 k
Hey, let's get one.
Thank you very much.